চক ড্ৰাগছৰ ক্ষেত্ৰত মোৰ টুইটাৰ হেণ্ডেলটো ফ'ল' কৰিলে আপোনালোকে দেখিব যে সদায় আমি কিমান কাম কৰি আছোঁ কিন্তু সমস্যাটো বহুত গভীৰ আৰু আগতে কেতিয়াও ড্ৰাগছৰ ওপৰত আক্ৰমণ নোহোৱা কাৰণে ছিষ্টেমটো বহুত দলৈকে শিপাই গৈছে এক এক গ্ৰাম হিৰইন যিকোনো মানুহৰ পকেটত যাব পাৰে আগতে কেইজনমান ডিলাৰ আছিল এতিয়া তেওঁলোকে অসংখ্য ডিলাৰ এপইণ্ট কৰি দিছে যাতে সৰু সৰুকৈ ড্ৰাগছবিলাক যাব পাৰে কিন্তু আমিও কাম কৰি আছোঁ আৰু এই বছৰতো হায়েষ্ট ড্ৰাগছ আমি চিজ কৰিছোঁ আৰু অলপ টাফ একশ্যন ল'ব লাগে কিন্তু আপোনালোকে জানেই যে বেছি টাফ হ'লে অপজিশ্যনবিলাকে বিধানসভা ক'ৰ্ট সকলোতে গৈ হুলস্থুল কৰে আমি যিটো স্পীডত যাব খোজোঁ স্পীডটো ৰখাই দিয়ে প্ৰথম বছৰটো মই বহুত টাফ একশ্যনে লৈ গৈ আছিলোঁ কিন্তু বিৰোধী পক্ষক কৰ্ট বহুত শ্ল' কৰাই দিয়ে তেওঁলোকে কয় আইনৰ জৰিয়তে যাব লাগে আইনৰ জৰিয়তে গ'লে সময় লাগে গতিকে ড্ৰাগছৰ বিৰুদ্ধে জিৰ' টলাৰেন্স নীতি হ'ব লাগে কিন্তু আপোনালোকে সেইবিলাকো হেডলাইন কৰি দিয়ে অপজিশ্যনে ক'লে এনেকুৱা কৰে যেন আমি বেয়া কামে কৰি আছো গতিকে মোৰ মতেদি সকলোৱে বুজিব লাগে যে ড্ৰাগছৰ বিৰুদ্ধে সংগ্ৰামখন নন পলিটিকেল আৰু পুলিচ টাফ হ'ব লাগে আৰু বিৰোধী চৰকাৰী পক্ষ সকলোৱে পুলিচক এই ক্ষেত্ৰত সহায় কৰিব লাগে নগাঁৱতটো দুই হাজাৰ বাইছত আমি বহুত টাফ একশ্যন লৈছিলোঁ পিছত আপোনালোকে জানে যে এচেম্বলিত কিমান উত্তৰ দিবলগীয়া হ'ল তাৰ কাৰণে গতিকে মই ভাবোঁ যে কিছুমান বিধায়ক যাক মানুহে মহানায়ক বুলি ভাবি থাকে তেওঁলোকৰ চিন্তা চৰ্চাত পৰিৱৰ্তন হ'ব লাগে